মোৰ অতিকৈ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ সন্মুখত এটা নতুন ভিডিঅ' প্ৰস্তুত কৰি লৈ আহিছোঁ। তোমালোকৰ এডুকেশ্যনৰ মেজৰ মাইনৰ যিসকল ষ্টুডেণ্ট আছা, তাৰে এডুকেশ্যনেল ছ'চিয়লজিৰ যিখন পেপাৰ আছে তাৰে তৃতীয় অধ্যায় সামাজিকৰণ, সেই সামাজিকৰণত তোমালোকে সামাজিকৰণৰ প্ৰকৃতি বা বৈশিষ্ট্য সম্পৰ্কে জানিব লাগে। এই সম্পৰ্কে আজি মই এটা ভিডিঅ' প্ৰস্তুত কৰি লৈ আহিছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে সামাজিকৰণৰ প্ৰকৃতি বা বৈশিষ্ট্য সম্পৰ্কে ধাৰণা লাভ কৰিবলৈ সক্ষম হ'বা। সামাজিকৰণৰ প্ৰকৃতি বা বৈশিষ্ট্য সম্পৰ্কে জনাৰ আগতে আমি সামাজিকৰণ প্ৰক্ৰিয়া মানে কি সেই সম্পৰ্কে জানিবলৈ চেষ্টা কৰিব লাগিব। সামাজিকৰণ প্ৰক্ৰিয়া হ'ল এক অবিৰত প্ৰক্ৰিয়া যি জন্মৰ মুহূৰ্তৰ পৰা আৰম্ভ হৈ একেবাৰে মৃত্যুৰ আগমুহূৰ্তলৈকে চলি থাকে। সামাজিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা এজন ব্যক্তিয়ে সামাজিকভাৱে গ্ৰহণযোগ্য যিবোৰ আদব কাইদা আছে, নীতি নিয়ম আছে, সেইবোৰ শিকি লৈ পালন কৰিবলৈ সক্ষম হৈ উঠে। সামাজিকৰণৰ মাধ্যমত ব্যক্তি সামাজিক হ'বলৈ শিকে। সাধাৰণ অৰ্থত যি প্ৰক্ৰিয়াৰ জৰিয়তে এজন ব্যক্তিয়ে সামাজিক দিশত আগবাঢ়ে, সামাজিক হ'বলৈ চেষ্টা কৰে, সেই প্ৰক্ৰিয়াৰ নামেই হ'ল সামাজিকৰণ প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়া সমাজৰ লগত জড়িত। যিহেতুকে আমি মানুহবোৰ সামাজিক প্ৰাণী, সেয়েহে আমাক সামাজিকৰণ প্ৰক্ৰিয়াৰ অতি আৱশ্যক হয়। এতিয়া আমি সামাজিকৰণৰ প্ৰকৃতি বা বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰিবলৈ চেষ্টা কৰিম। সামাজিকৰণৰ প্ৰকৃতি সম্পৰ্কে আমি জানিবলৈ হ'লে আমি একেবাৰে আৰম্ভণিৰ পৰা জানিব লাগিব যে এই প্ৰক্ৰিয়াটো আচলতে কি প্ৰক্ৰিয়া। ১ নম্বৰ, অবিৰত। সামাজিকৰণ প্ৰক্ৰিয়া হ'ল এক অবিৰত প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়া নিৰবিচ্ছিন্নভাৱে মৃত্যুৰ আগমুহূৰ্তলৈকে চলি থকা এক অবিৰত প্ৰক্ৰিয়া। ব্যক্তিৰ জন্মৰ লগে লগে এই প্ৰক্ৰিয়াটো আৰম্ভ হয় আৰু মৃত্যুলৈকে এই একেৰাহে চলি থাকে। অৰ্থাৎ যেতিয়া এটা শিশু জন্ম হয়, সেই জন্ম হোৱাৰ পৰাই তেওঁ মানুহৰ লগত মিলিবলৈ, সামাজিক পৰিৱেশৰ লগত মিলিবলৈ প্ৰয়াস কৰে আৰু সেই চেষ্টা বা প্ৰয়াস একেবাৰে মৃত্যুৰ আগমুহূৰ্তলৈকে চলি থাকে আৰু সেয়েহে এই প্ৰক্ৰিয়াক অবিৰত প্ৰক্ৰিয়া বুলি কোৱা হয়। তাৰপিছত দ্বিতীয়টো বৈশিষ্ট্য হ'ল সামাজিকৰণ যিটো প্ৰক্ৰিয়া, সি হ'ল এক সামাজিক প্ৰক্ৰিয়া। সমাজৰ প্ৰায় সকলোবোৰ দিশৰ লগত সামাজিকৰণ প্ৰক্ৰিয়া ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে। সমাজৰ মাজত থাকিয়েই মানুহে সামাজিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা সামাজিক জীৱন অতিবাহিত কৰিবলৈ শিকি উঠে। অৰ্থাৎ সমাজত সামাজিকৰণ প্ৰক্ৰিয়াৰ আৱিৰ্ভাৱ হয়। সমাজ অবিহনে সামাজিকৰণৰ কোনো মূল্য নাই বা অস্তিত্ব নাই। আমি যদি সামাজিক হ'বলৈ ইচ্ছা কৰোঁ, আমি কি কৰিব লাগিব? আমি সমাজ পাতি বসবাস কৰিব লাগিব। সমাজ পাতি বসবাস কৰিলেহে আমি সামাজিকৰণ প্ৰক্ৰিয়াৰ জৰিয়তে সামাজিক পৰিৱেশত সমাযোজিত হ'বলৈ সক্ষম হ'ব পাৰোঁ। ইয়াৰ পিছৰ বৈশিষ্ট্যটো হ'ল সামাজিক গুণ। সামাজিকৰণৰ দ্বাৰা ব্যক্তিয়ে সামাজিক হ'বলৈ শিকে। ব্যক্তিৰ মাজত যিবিলাক সামাজিক গুণ আছে, সামাজিক গুণ কোনবোৰ? সামাজিক গুণবোৰ হ'ল সহযোগিতা, ভাতৃত্ববোধ, একতাবোধ। এই গুণবোৰ যদি আমি বিকশাই তুলিব লাগে, তেতিয়াহ'লে আমাক সামাজিকৰণৰ প্ৰয়োজন হয়। সামাজিকৰণ প্ৰক্ৰিয়াৰ জৰিয়তে আমি আমাৰ মাজত সামাজিক গুণবোৰ বিকশাই তুলিবলৈ সক্ষম হওঁ। ইয়াৰ পিছৰ বৈশিষ্ট্যটো হ'ল আনৰ মংগল। সামাজিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা আনৰ মংগল সাধনৰ চিন্তা কৰা হয়। আনৰ হিত চিন্তা কৰা তথা আনৰ বাবে দলবদ্ধভাৱে কাম কৰা সামাজিকৰণৰ এক অন্যতম বৈশিষ্ট্য। অৰ্থাৎ যি ব্যক্তিয়ে সামাজিকৰণ প্ৰক্ৰিয়াৰ লগত জড়িত, তেওঁ কেতিয়াও আনৰ অহিত চিন্তা কৰিব নোৱাৰে আৰু যিসকলে আনৰ অহিত চিন্তা কৰে তেওঁলোকক আমি সামাজিক ব্যক্তি বা সামাজিকৰণ প্ৰক্ৰিয়াৰ লগত জড়িত থাকে বুলি আমি ক'ব নোৱাৰোঁ। অৰ্থাৎ সামাজিকৰণ প্ৰক্ৰিয়াই সদায় আনৰ হিত চিন্তা কৰে, আনৰ মংগল সাধনৰ কাৰণে চিন্তা কৰে। আনৰ অমংগল হোৱা কোনো কথাতেই ই গুৰুত্ব প্ৰদান নকৰে। ইয়াৰ পিছৰ বৈশিষ্ট্যটো হ'ল দলগত দায়িত্ববোধ। সামাজিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা দলগত দায়িত্ববোধৰ ভাৱ বিকশাই তুলিব পাৰি। বৌগাৰ্ছৰ মতে যি পদ্ধতিৰ জৰিয়তে ব্যক্তিয়ে আনৰ মংগল সাধনৰ বাবে নিৰ্দেশিত হয় বা একেলগে কাম কৰা বা দলগত দায়িত্ববোধৰ বিকাশ সাধন হয়, তেনে প্ৰক্ৰিয়াকে সামাজিকৰণ প্ৰক্ৰিয়া বোলা হয়। ইয়াৰ পিছৰ বৈশিষ্ট্যটো হ'ল সামাজিক নিয়মৰ অনুশীলন। সামাজিকৰণ প্ৰক্ৰিয়াই সামাজিক নীতি নিয়মৰ অনুশীলনত গুৰুত্ব প্ৰদান কৰা দেখা যায়। পিটাৰ ৱাৰ্ছলিৰ মতে যি প্ৰক্ৰিয়াৰ দ্বাৰা মানুহে সামাজিক দলৰ নীতি নিয়মসমূহ শিকে আৰু অনুশীলন কৰে, তাকে সামাজিকৰণ বোলে। অৰ্থাৎ আমি সামাজিক নীতি নিয়ম অনুশীলন কৰা মানেই হ'ল আমি সামাজিকৰণ প্ৰক্ৰিয়াৰ সহায় লোৱা। ইয়াৰ পিছৰ বৈশিষ্ট্য হ'ল সামাজিক আন্তঃক্ৰিয়া। সামাজিকৰণৰ এক বিশেষ বৈশিষ্ট্য হ'ল সামাজিক আন্তঃক্ৰিয়া। সামাজিকৰণৰ লগত
সামাজিক আন্তঃক্ৰিয়াৰ ওতঃপ্ৰোত সম্পৰ্ক আছে সামাজিক আন্তঃক্ৰিয়া অবিহনে সমাজ বা সমূহ গঠন হোৱাটো সম্ভৱ নহয় মানুহৰ ভাৱ চিন্তাক বাস্তৱত ৰূপায়িত কৰিবৰ বাবে আৰু সামাজিক সমস্যাসমূহ সমাধান কৰিবৰ বাবে ব্যক্তিৰ লগত সামাজিক সমূহৰ যি পাৰস্পৰিক সম্পৰ্ক গঢ়ি উঠে সেয়াই সামাজিক আন্তঃক্ৰিয়া সহজতে ক'বলৈ গ'লে আনৰ লগত সম্পৰ্ক ৰক্ষা কৰাৰ মাধ্যমেই হ'ল সামাজিকৰণ অৰ্থাৎ আমি যদি সামাজিকৰণ প্ৰক্ৰিয়া কৰিব বিচাৰোঁ বা সামাজিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা সামাজিক হ'বলৈ বিচাৰোঁ তেতিয়াহ'লে আমি কি কৰিব লাগিব আনৰ লগত মিলাপ্ৰীতিৰে থাকিব লাগিব আনৰ লগত ইণ্টাৰেক্ট কৰিব লাগিব সম্পৰ্ক ৰক্ষা কৰিব লাগিব আৰু আন্তঃক্ৰিয়া কৰাৰ পিছতহে আমি সামাজিকৰণ প্ৰক্ৰিয়াত আগবাঢ়িব পাৰোঁ গতিকে সামাজিকৰণৰ কাৰণে সামাজিক আন্তঃক্ৰিয়াৰ প্ৰয়োজন অপৰিহাৰ্য আমি সামাজিকৰণ প্ৰক্ৰিয়াত ভাগ ল'বলৈ হ'লে আমি আনৰ লগত কি কৰিব লাগিব মিলাপ্ৰীতিৰে থাকিব লাগিব আনৰ লগত ইণ্টাৰেক্ট কৰিব লাগিব আন্তঃক্ৰিয়া কৰিব লাগিব ইয়াৰ পিছৰ বৈশিষ্ট্যটো হ'ল সংস্কৃতি স্থানান্তৰকৰণ সামাজিকৰণৰ এক মূল বৈশিষ্ট্য হ'ল সংস্কৃতি স্থানান্তৰকৰণ পিটাৰ ৱৰ্ছলিৰ মতে যি প্ৰক্ৰিয়াৰ দ্বাৰা মানুহে সামাজিক দলৰ নীতি নিয়ম শিকে আৰু অনুশীলন কৰে আৰু সংস্কৃতি স্থানান্তৰকৰণত সহায় কৰে তেনে প্ৰক্ৰিয়াক সামাজিকৰণ বুলি কোৱা হয় তোমালোকে জানাই আমাৰ সংস্কৃতি বেলেগ সমাজে গ্ৰহণ কৰে বেলেগ সমাজৰ সংস্কৃতি আমি গ্ৰহণ কৰোঁ এই যে সংস্কৃতিৰ স্থানান্তৰকৰণ এই স্থানান্তৰকৰণ কাৰ জৰিয়তে সম্ভৱ হয় সামাজিকৰণ প্ৰক্ৰিয়াৰ জৰিয়তে সম্ভৱ হয় ইয়াৰ পিছৰ পইণ্টটো হ'ল সমাযোজিত সামাজিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা ব্যক্তিয়ে সামাজিক পৰিৱেশৰ লগত নিজকে সমাযোজিত কৰিবলৈ সক্ষম হৈ উঠে ব্ৰেভৰ মতে সামাজিকৰণ হৈছে এনে এক প্ৰক্ৰিয়া যাৰ সহায়ত এজন ব্যক্তিয়ে তেওঁৰ সামাজিক পৰিৱেশৰ লগত সমাযোজিত কৰি লয় আৰু পৰিৱেশৰ এজন স্বীকৃত সহযোগী আৰু দক্ষ সদস্যৰূপে পৰিগণিত হয় অৰ্থাৎ সামাজিকৰণ প্ৰক্ৰিয়াই আমাক সামাজিকভাৱে সমাযোজিত কৰিবলৈ সক্ষম কৰি তোলে ইয়াৰ পিছৰ পইণ্টটো হ'ল সামাজিক চিন্তা চৰ্চা সামাজিকৰণৰ এক বিশেষ বৈশিষ্ট্য হ'ল সামাজিক চিন্তা চৰ্চা সামাজিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা ব্যক্তিয়ে সামাজিক চিন্তা চৰ্চা কৰাত গুৰুত্ব প্ৰদান কৰে সমাজৰ সমস্যাৰ প্ৰতি ব্যক্তিক সচেতন কৰি তোলাত এক বিশেষ মাধ্যম হ'ল সামাজিকৰণ অৰ্থাৎ সামাজিকৰণ প্ৰক্ৰিয়াৰ জৰিয়তে আমি সমাজত প্ৰচলিত হৈ থকা বিভিন্ন ধৰণৰ সামাজিক সমস্যাৰ প্ৰতি সচেতন হৈ পৰোঁ ইয়াৰ পিছৰ পইণ্টটো হ'ল সামূহিকভাৱে কাম কৰা সামাজিকৰণৰ এক বিশেষ বৈশিষ্ট্য হ'ল সামূহিকভাৱে কাম কৰা বগাৰ্ছৰ মতে সামাজিকৰণৰ অৰ্থ হৈছে সামূহিকভাৱে কাম কৰা সামূহিক দায়িত্ব বৰ্ধন কৰা আনৰ কল্যাণৰ প্ৰয়োজনীয়তালৈ লক্ষ্য ৰাখি পৰিচালিত হোৱা পদ্ধতি অৰ্থাৎ সামাজিকৰণ প্ৰক্ৰিয়া সদায় সামূহিকভাৱে দলবদ্ধভাৱে কাম কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে আমি অকলে বা সক্ৰিয়ভাৱে কোনো কাম কৰিলে সেই কামক আমি কেতিয়াও সামাজিকৰণৰ প্ৰক্ৰিয়াৰ অন্তৰ্গত কৰিব নোৱাৰোঁ